ছতেমাৰী অমৰজ্যোতি যুৱ সংঘৰ উদ্যোগত 33 সংখ্যক বহাগী উৎসৱ উদযাপন। এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে বহাগী উৎসৱ উদযাপন। ডেকা গাভৰুৰ মনত আনন্দ উল্লাহ, ৰঙালী ৰঙেৰে মতলীয়া ৰাজ্যবাসী। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰাল হৈ নলবাৰী জিলাৰ মুকালমুৱাৰ ছতেমাৰীত এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে বহাগী উৎসৱ উদযাপন। অমৰজ্যোতি যুৱ সংঘৰ সভাপতি জিতু তালুকদাৰ আৰু সম্পাদক দিগন্ত তালুকদাৰে জানিবলৈ দিয়া কাৰ্যসূচী অনুসৰি পুৱা 7 বজাত স্বচ্ছ অভিযান, 7:30 বজাত বিহুৰ পতাকা উত্তোলন, 8 বজাত বৃক্ষৰোপণ, 8:30 বজাত শ্বহীদ বেদীত বন্তি প্ৰজ্বলন, 9 বজাত কুইজ প্ৰতিযোগিতা, 10 বজাত ভেকচন প্ৰতিযোগিতা আৰু দুপৰীয়া 2 বজাত বঁটা বিতৰণী সভা আৰু সন্ধিয়া 5 বজাত বহাগী উৎসৱ সমিতিলৈ আগবঢ়োৱা মহান দাতা তথা বিশিষ্ট ব্যক্তিসকলক সম্বৰ্ধনা অনুষ্ঠান আৰু সন্ধিয়া 6:30 বজাত মুকলি বিহু আৰু আধুনিক নৃত্য প্ৰতিযোগিতা উদ্বোধন কৰে অভনী তালুকদাৰে। আৰু উপস্থিত থাকে গুৱাহাটী মহানগৰ উন্নয়ন প্ৰাধিকৰণ অধ্যক্ষ নাৰায়ণ ডেকা, বৰক্ষেত্ৰী আঞ্চলিক পঞ্চায়তৰ সভাপতি প্ৰীতম গোস্বামীকে ধৰি বহুকেইজন বিশিষ্ট লোক। মুকালমুৱাৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, অসম আদিত্য।